হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম জনাইছোঁ প্ৰস্তুতি বিজেছৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কলে আছে আৰু আমাৰো ভালেই দেখিছে। আজি এইয়া আমি চাই আছোঁ সুদৰ্শন থিয়েটাৰ। এইয়া হৈছে নৃত্য নাটিকা কৰি আছে, দেখিছেনে বাৰু, ইমান ধুনীয়া ধুনীয়াকৈ নাচি আছে আৰু বহুত মানুহ হৈছে। এয়া সুদৰ্শন থিয়েটাৰ আহিছে মানে নোৱালী মাজগাঁৱত, তাতে আমি চাবলৈ গৈছিলোঁ। এয়া দেখিছে, আজি হৈছে দ্বিতীয় নিশা, প্ৰথম নিশাটো গ'ল, আজি দ্বিতীয় নিশা চলি আছে। এয়া নৃত্য নাটিকা আৰু খুব ধুনীয়া হৈছিলে চাবলৈ। এক্টৰ আহিছিলে, মেইন অভিনেতাজন কোন আছিলে জানো, ময়ো পাহৰিলোঁ মানে, তেখেতক মই দেখিছোঁ কিন্তু নামটো মই ভালকৈ নাজানো। এই যে তুমি জিলিকি জিলিকি থকা সৌ দূৰ আকাশৰ তৰাৰ যে যিজন ল'ৰাই মানে এক্টিং কৰিছিলে যে মেইন এক্টৰজন, সেইজনে আহিছিলে সুদৰ্শন থিয়েটাৰত। আমাৰ ঘৰৰ ওচৰৰে বতা ঘৰতে আছিলে, বাৰু ফটো চটো মাৰিব নহ'ল আৰু, দেখিছিলোঁ এনেই আজাক এইফালে কৰি থকা, ফটো চটো মাৰিব নহ'ল। সেয়া দেখিছে, মই কথাটো কৈ আছোঁ কেলি, কাৰণ জানেনে বাৰু গানটো দি আছে যে এইটো কপিৰাইট আহিব পাৰে, ঠিকানা নাই, সেইটো কাৰণে ময়ো লগতে কথাটো কৈ আছোঁ আৰু আপোনালোকে বেয়া নাপাব, যা তা কৈ আছোঁ আৰু, কিছু নহ'লে কপিৰাইট আহিব পাৰেতো। এয়া হৈছে চলি আছে, এয়া মাজতে নহয় আৰু, নৃত্য নাটিকা নহয়, চৰি দেই, নৃত্য নাটিকা নহয়, এয়া হৈছে মানে নাটকৰ মাজত যে গান দিয়ে যে সেনেকুৱা গান চলি আছে আৰু ধুনীয়া আছিলে চাবলৈ, খুব ধুনীয়া আছিলে। দেখিছেনে নাচি আছে, ইমান ধুনীয়া ৰঙালীলা লাইট জ্বলি আছে। আৰু আপোনালোকে এবাৰ চাইছেনে নাই চোৱা ভিডিঅ', এবাৰ মানে আপোনালোকে চাইছেনে নাই চোৱা জনাব, থিয়েটাৰ কোনে কোনে চাইছে আৰু কোনে কোনে নাই চোৱা জনাব, কমেণ্ট কৰি দেই পিছে। মই এখনহে যি উপভোগ কৰিলোঁ আৰু ভালেই লাগিলে চাই, বেয়া নালাগিলে, কাৰণ আমাৰ ঘৰৰ মাহঁতৰ ঘৰৰ ওচৰতে আছিলে যে, একদম লোকেল জেগাত, একদম আমি মানে বহিলৈ আৰামত চাইছোঁ আৰু খোজকাঢ়ি গৈছোঁ, খোজকাঢ়িছোঁ একেবাৰে ওচৰত, একেবাৰে কিনাৰতে বুলি ক'লেও বেয়া নহ'ব। সেয়া দেখিছে, ইমান ধুনীয়াকৈ ডান্স কৰি আছে সিহঁতি। তুমি জিলিকি জিলিকি থকা সৌ দূৰ আকাশৰ তৰাৰ যে ল'ৰাটো যে যিজন ল'ৰাই মানে এক্টিং কৰিছিলে যে, তেখেতে আহিছিলে। আৰু আপোনালোকে কোনোবাই নামটো জানিলে ক'বচোন দেই, মই থিয়েটাৰখনৰ আচলতে কি হৈছে, পোষ্টাৰখন মই দেখিয়ে পোৱাগৈ নাই, ক'ত লাগি আছে ন পোষ্টাৰখন। মই মানে আবেলি সময়তে গৈছিলোঁ মাহঁতৰ ঘৰত, তো তেতিয়া গৈ মানে ল'ৰালৰিকৈ গৈ মানে ৰাতিহে মানে সেই চাবলৈ পাইছোঁ আৰু, ওলাই মেলিও যাবলৈ, নহ'লে পোষ্টাৰখন চাবলৈ ক'তনো পোষ্টাৰ লাগি আছে, ক'তনো কি লাগি আছে এইবোৰ চাবলৈও, নহ'লে সেই পটাপট গৈ মেলি গধূলি হ'ল আৰু চাই মেলি আমি ৰাতিপুৱা গুচি আহিলোঁ, কাৰণ দুদিনৰ পাছত বাবুৰ পৰীক্ষা আছিলে যে, সেইটো কাৰণে বাবুক থৈ গৈছিলোঁ ইয়াতে, আমাৰ ছোৱালী আৰু মই গৈছিলোঁ। ছোৱালী কি দেখাম আৰু, গোটেই পপকৰ্ণ খাই মানে মৰ্টন চিপছ খাই আবু গোটেইজনী মানে একেবাৰে অৱস্থা নাই আৰু, তাই একেবাৰে খোৱাতে ঠাণ্ডা বেছি, আৰু মই মা বুটম বহিলে ধুনীয়াকৈ আৰামত চাই মানে চাই আছোঁ আৰু। আৰু মানে কি হৈছে, আমাৰ ওচৰতে যেতিয়া আৰু মানে লোকেল জেগা, আমাৰ যিহেতু কি পথাৰত পাতিছে লোকেল জেগা আৰু গোটেই চিনাকি মানুহ ইফালে সিফালে, গোটেই গাঁৱৰ মানুহ, বিৰাট মজা লাগিলে, বিৰাট আমি মানে একদম এনজয় কৰিলোঁ আৰু। ভিডিঅ'টো আজিলৈ সামৰি দিছোঁ তেন্তে, বাই বাই।